Happy birthday. Oh. Thank you. Yeah, yeah. Asi ke bosol tuma? Hmm? Ke bosol? 5 years old. 5 years old. Acha. Bahut dhuniya lagise de amar cake logai dio baba. Wah. Lord. Eh, pala dekhi sena mu droza khono thik honmukhote jatiya potoka khon dhuniya ke logai rakhisu aru kaile apnaloke sadhinota divas kenake palon koribo mu comment box or comment kori janai dibo namaskar eta notun video loi apnalu hokoloke swagatam janalu aji ratipoi uthi pela ga ba dhui pela dhuniya ke ready hoi golu ame kaile jehetu 75 hoinkhok sadhinota divas aru ami sobe bahut phuti koi pela palon koru ama jehetu sadhinota divas tu bosorakot ebar ahe কিছুমান দুৰ্ভগীয়া লৱাছলি আছে যাৰ নেকি মাক দেউতাক নাই থাকিবলে এখন ঘৰ নাই মই আজি তেনকুৱা এখন অনাথ আশ্ৰমলে যাবলৈ ওলাইছো ধেমাজি ডিষ্ট্ৰিক্টৰ বুটিকুৰ বুলি এডোখৰ ঠাই আছে তাতে আছে আৰু আপোনালোকে ডেসক্ৰিপচনত চেক কৰিব তাত গোটেই ডিটেইলছটো মই দি ৰাখিম আৰু প্ৰথমত মই তালে কি কি লৈ যাম হেখিনি আপোনালোকক এবাৰ দেখাই লওঁ মই যিমানখিনি মানে পাৰিছো হিমানখিনি লৈছো এইফালে দেখিছেনে কালি ৰাতি গোটেইখিনি ধুনিয়াকে পেকিং কৰি পেলাই ৰাখি দিলোঁ আৰু এখন গাড়ী উলাই গল আৰু মোৰ লগত কোন কোন যাব মই গুটেখিনি তাত গৈ পেলাই ধুনিয়াকে দেখাম এতিয়া এটা পেকেট আপোনালোকক খুলি পেলাই দেখাই দিছো মই লগত কি কি বস্তু লৈ গৈছো কথাটো এনেকুৱা মানে মই যিমানখিনি পাৰো মানে হিমানখিনিহে দিছো তাকে বহুতে পিছত কমেন্ট কৰে মানে এটো হলে ভাল আছিল এটো দিয়া হলে ভাল আছিল পাইলেতো বেছিকে দিব লাগে এতিয়া মোৰ যিমানখিনি সামৰ্থ্য মই হিমানখিনিহে দিছো তাকে আপোনালোকে চাওক এবাৰ মই লগত কি কি লৈ গৈছো এনেকুৱা এটা টুকুলা ভিতৰত কি কি আছে মই আপোনালোকক এবাৰ দেখাই দিছো কাপোৰ ধোৱা চাবোন এক পিচ গা ধোৱা চাবোন এক পিচ হেয়ার অয়েল এটা টুথপেষ্ট এটা কলম এটা টুথব্রাশ এডাল শ্যাম্পু পাঁচ পেকেট এইকেইটা বস্তু মোৰ ফালৰ পৰা দিছোঁ আৰু এফালে চাওক চিপ্স এক পেকেট কুৰকুৰে এক পেকেট ৰিয়েল জুচ আৰু চকলেট চাওক বহুত আছে ইয়াত এফালে আছে বানানা চিপ্স বিস্কুট মিৰিণ্ডা এইকেইটা বস্তু কোনে দিছে মই আপোনালোকক অলপ পিছতে দেখাই দিম আৰু তাকে চাই থাকিব আপোনালোকে ভিডিঅ'টো Lah dekhila kana na. Hmm? Dekhila. Ngala khwa ban. Digital gari hai bhai. ধুনীয়াকৈ গোটেইখিনি বস্তু বাহানি ডিগিত ভৰাই ল'লোঁ আৰু এইফালে চাওঁ এতিয়া ডিপুত তেল ভৰাই আছোঁ তাৰপিছত লাহে লাহে গৈ থাকিম আৰু আপোনালোকক লগ পাম এতিয়া গৈ পেলাই ধেমাজিত এতিয়া আমি ধেমাজি পাবলৈ হৈছে আৰু এডোখৰ জেগাটো কি কয় ময়ো ইমান ভালকৈ নাজানো আৰু আমাৰ পিছত আৰু এখন গাড়ী আহি আছিলে মানে সিহঁতে আহি পোৱা নাই সেইটো কাৰণে ইয়াতে অকণমান ৰখি দিছোঁ তাকে চাই থাকিব আপোনালোকে ভিডিঅ'টো এতিয়া আহি পেলাই আমি পাই গ'লোহি আৰু এইফালে হৈছে মন্টু দুৱৰা আগত এটা ভিডিঅ'ত দেখাইছিলোঁ বাৰু ইয়াক আজি মানে কি মন্টু ছোৱালী বাৰ্থডে মানে মোৰ ভাগিন এইখন চাওক ওপৰত হোষ্টেল আছে মানে হোষ্টেল নহয় জানো হোষ্টেল অঁ এইটো স্কুল হোষ্টেল চব আছে ইয়াতে এটা জেগাটো চাওক বহুত ধুনীয়াকৈ বনাই থৈছে এইবিলাক এইফালে স্কুল এখন বনাই আছে এইবোৰ কি কি বনাই আছে আমিও ইমান ভালদৰে নাজানো আৰু
A few moments later. Elpina. Tini boronia ekon kapur jatiyo potaka amar jatiyo potaka aye gate pindhae jur kapur mugariha me khela amar morome bulua aru ekon kapur holo bhoni aye boye diya amar bae boye diya bhoni toye boye diya amar hei khone hol phulam gamusa oh ho hei khone hol phulam gamusa henu khon gamusa sila patharot gune gosoki phalile ay okhomir kesa kolijat gune nu aghat hanile henu khon gamusa sila patharot gune gosoki phalile ay okhomir kesa kolijat gune nu aghat hanile hidinai dhori ay okhomi dugale dudhari boini gori hidinai dhori ay okhomi dugale dudhari boini gori luit parot jolise luit parot jolise jui etia ami yar ahibela cake se kati gute khine kam clear hoye gol aro e phale tumalo kenu lagila aji bhal lagile ei bhonti jone bahut dhuniya gaan gaise re aro kone kone gaan gaisile তুমিও গাইছিলা ন বহুত ধুনীয়া গান গালে এতিয়া আমি আহি পেলাই ইয়াত মানে যিখিনি আমাৰ নীতি নিয়ম কৰিবলগীয়া আছিল গোটেইখিনি কৰি ললো বেছিকৈ মানে ইয়াত যিবোৰ ল'ৰা ছোৱালী আছে সিহঁতক মানে দেখাবলৈ নোৱাৰিলো কাৰণটো মোৰ লগত আছে মিণ্টুদা আছে মিণ্টুদাই গোটেইখিনি ধুনীয়াকৈ কৈ দিব আৰু যদি আপোনালোকে ইয়ালৈ আহিবলৈ বিচাৰে তেতিয়াহ'লে কেনেকৈ আহিব লাগিব গোটেইখিনি আপোনালোকক কৈ দিব এইফালে মিণ্টুদা নমস্কাৰ মোৰ নাম শ্ৰী মিণ্টু কোচ মই এইটো এনাজৰী শিশু গৃহটো পৰিচালনা কৰি আছোঁ হয় আৰু বিশেষকৈ ইয়াত যিসকল শিশুৰ মাক দেউতাক নাই যিসকল চাইল্ড লেবাৰ তেওঁলোকৰ শিক্ষাৰ বিৰতি হৈছে তেওঁলোকক আমি ইয়াৰ কণ্টিনিউ মানে এডুকেশ্যন দিব বিচাৰোঁ আৰু ওচৰতে স্কুল আছে ওচৰতে কলেজ আছে 18-18 ইয়াত 6 বছৰৰ পৰা 18 বছৰলৈকে ল'ৰা ছোৱালী আমি শিক্ষা দি এটা নিপুণ জীৱন পাবৰ কাৰণে আমি চেষ্টা তেওঁলোকক অব্যাহত ৰাখোঁ বিশেষকৈ আমাৰ ইয়াত যিসকল ৰাইজ ইয়াত আহিব বিচাৰে তেওঁলোকে আহিব পাৰে তেওঁলোকক সকলোকে আমি আমাৰ ফালৰ পৰা স্বাগতম জনাইছোঁ আৰু বিশেষকৈ ইয়াত শিশুসকলক আহিলে তেওঁলোকক এটা ছাপৰ্ট দিয়া হয় তেওঁলোকে যিহেতু নিজৰ মা দেউতাক নাই তেওঁলোকৰ ঘৰুৱা পৰিৱেশটো পোৱা নাই বিশেষকৈ আহিলে আমি তেওঁলোকক যিমান পাৰোঁ সহায় কৰি দিওঁ বাৰ্থডে হওক তেওঁলোকে ইয়াত ধুনীয়াকৈ উপাৰ্জন মানে মানে বাৰ্থডে ইয়াত চেলিব্ৰেশ্যন কৰিব পাৰে তাৰ কাৰণে আমি সকলো যোগাৰ যা যোগাৰ ইয়াত কৰি দিয়া হয় আৰু এইটো কাৰণে আমাৰ শিশুসকলৰ কাৰণে এটা ভাল এটা পজিটিভ মানে চিন্তাধাৰা হয় যে ৰাইজ আমাৰ লগত আছে আৰু তেওঁলোকেতো নিধৰুৱা হয় আৰু মিণ্টুদা ইয়াত এতিয়া বৰ্তমান ল'ৰা কিমান আৰু ছোৱালী কিমান আছে এতিয়া বৰ্তমান আমাৰ ইয়াত এতিয়া ল'ৰা আছে 9 জন ছোৱালী 11 জনী আছে 11 জন তেওঁলোকে প্ৰায়খিনি শিক্ষা গ্ৰহণ কৰি আছে আৰু আপোনালোকে মোৰ ডেছক্ৰিপশ্যনত গৈ পেলাই চেক কৰিব তাত ইয়াৰ গোটেই ঠিকনা আৰু কণ্টেক্ট নম্বৰটো মই দি দিম যদি আপোনালোকে কেতিয়াবা আহিবলৈ বিচাৰে সহায় কৰিবলৈ বিচাৰে তেতিয়া আপোনালোকে কণ্টেক্ট কৰিব ইয়ালে আপোনালোকে ডাইৰেক্টলি আহিবলৈ পাৰে আৰু মিণ্টুদাইতো গোটেইখিনি আপোনালোকক কৈয়ে দিলে আহিব পাৰে ধেমাজিৰ পৰা ওচৰৰে হয় 16 কিলোমিটাৰ হ'ব মাছখোৱা হয় আমাৰ মাছখোৱা কলেজৰ কাষতে হয় আৰু মিণ্টুদা বহুত বহুত ধন্যবাদ থেংক ইউ ধন্যবাদ থেংক ইউ স্বাগতম মানে মিণ্টুদাই বহুত ভাল কাম কৰি আছে ইয়াৰ ইচ্ছা নহয় জানো ইয়াতে যিখিনি চোৱা চিতা কৰিব লাগে সেই গোটেইখিনি কাম মিণ্টুদাই কৰে আৰু মানুহ হিচাপে আমি প্ৰত্যেকে কিবা এটা হেল্প কৰিব লাগে আপোনালোকেও কেতিয়াবা আহিব হেল্প কৰিব আৰু মোৰ ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰি দিব যাতে সকলোৱে গম পায় ইয়াতো এখন এনেকুৱা অনাথ আশ্ৰম আছে বুলি নে কি কয় মিণ্টু নিশ্চয় আপোনালোকেও আহক গম পাব ইয়াতে পৰিৱেশটো কেনেকুৱা মানে এটা নতুন এটা নতুনত্ব পাব হয় আহিলে ইয়াতে মানে নিজে গম পাব আপোনালোকে বাৰ্থডে চেলিব্ৰেশ্যন কৰক বা কিবা এটা ভাবি আহক
নিশ্চয় ইয়াৰ সুফল পাব মানে আমি সেইটো নিজে বিশ্বাস কৰিছো এটা আমাৰ ইয়াৰ পৰিবেশটো কেনেকুৱা আপোনালোকে নিজে আহিলে গম পাব হয় ধন্যবাদ থেংক ইউ আকৌ এবাৰ বহুত বহুত ধন্যবাদ আমাৰ ইমান টাইম দিয়াৰ বাবে নিশ্চয় নিশ্চয়